দুদিনীয়া কাৰ্যসূচীৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনক লৈ ইতিয়া শাসকীয় দল যথেষ্ট ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে কাইলৈ হ'ব কামাখ্যা কৰিডৰৰ আধাৰশিলা স্থাপন আৰু এই কামাখ্যা কৰিডৰৰে আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 498 কোটি টকাৰ ব্যয় সাপেক্ষে কামাখ্যা কৰিডৰৰ আধাৰশিলা স্থাপন কৰিবলৈ আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী PM Divine Asoni Odinot Hobo, Kamaikha Asoni. Azi, Hongban will not eat Dr. Hodori Korse, Mukamantri Dr. Himanta Biswa Sarma. PM Divine, Jito Pradhan Monte Dangoria, Uttar Purborkane Aramho Korisile, He PM Divine Asoni Rodhino, Ami Ma Kamaikha Dibolo Poriujana, Jack Somukoi Kamaikha Corridor Bulicom. हे কামাখ্যা কৰিডৰৰ তেখেতে আধাৰশিলা স্থাপন কৰিব আৰু এই প্ৰকল্পৰ ব্যয় 498 কোটি টকা ধাৰ্য কৰা হৈছে আৰু এই সমুদায় ধন পিএম ডিভাইন আঁচনিৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ পৰা ৰাজ্য চৰকাৰে লাভ কৰিব মাটি অধিগ্ৰহণ আদি কৰাৰ নামত কিছু অতিৰিক্ত ধন খৰচ হোৱাৰ সম্ভাৱনা আছে যি ৰাজ্য চৰকাৰে বহন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণে অসমৰ চিকিৎসা খণ্ডত এক নতুন দিগন্তৰ সূচনা কৰিব এই দাবী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমত উপস্থিত হৈ বহুকেইটা চিকিৎসা খণ্ডৰ আধাৰশিলা মুকলি কৰিব গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ এক নতুন প্ৰকল্পৰ মুকলি হ'ব प्रधानमंत्री गराकीर द्वारा आरो ए प्रकल्पटुर जुगेदी एके समयते 3500 जन रोगीक चिकित्सा प्रदान करिब পৰা যাব 3220 কোটি টকা ব্যয়ে এই নতুন প্ৰকল্প স্থাপন হ'ব আৰু পূব ভাৰতৰ গুৱাহাটী মেডিকেল কলেজ হস্পিটাল হৈ পৰিব সৰ্ববৃহৎ চিকিৎসা প্ৰদান কৰা কেন্দ্ৰ সমান্তৰালভাৱে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব এটা ইউনিটি মল আৰু আধাৰশিলা স্থাপন কৰিব কৰিমগঞ্জ চিকিৎসা মহাবিদ্যালয় এই দুদিনীয়া ভ্ৰমণ কালত প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমৰ কাৰণে 11000 কোটি টকাৰ বিভিন্ন খণ্ডত প্ৰকল্প মুকলি কৰিব বিশ্লেষকে ক'ব বিচাৰে এই নতুন প্ৰকল্পবোৰ কাৰ্যকৰী হোৱাৰ পিছত অসমৰ ৰোগী বাহিৰৰ ৰাজ্যলৈ চিকিৎসাৰ কাৰণে যোৱাৰ যি এক ব্যৱস্থা সেই ব্যৱস্থাৰ অন্ত পৰিব অসমৰ ৰোগীসকলক উন্নত মানদণ্ডৰ চিকিৎসা চৰকাৰীভাৱে অসমতে প্ৰদান কৰাৰ এক পৰিবেশ গঢ়ি উঠিব গুৱাহাটী মেডিকেল কলেজৰ বৰ্তমান বিল্ডিংটোৰ পৰিৱৰ্তে আমি নিউ এজ এটা নতুন হস্পিটাল বনাব খুজিছো তাত 3500 পেশেন্টে ট্ৰিটমেন্ট লব পাৰিব এট এ টাইম and the project cost will be 3250 crore this will become the again The Guwahati Medical College will become the biggest medical center in the Eastern India. More deliberately, I am using Eastern India, not Northeast India. এটা অভিলাখী তথা বৃহৎ প্রকল্প হৈছে ক্ৰীড়া প্ৰকল্প আৰু এই ক্ৰীড়া প্ৰকল্পৰ অধীনত নেহৰু ষ্টেডিয়ামক ন ৰূপত সজাই পৰাই তোলা হ'ব আজি গুৱাহাটীত এক সংবাদ মেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে সেই অভিলাখী তথা বৃহৎ ক্ৰীড়া প্ৰকল্পৰ কথা নেহৰু ষ্টেডিয়ামক লৈ বৃহৎ পৰিকল্পনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফিফাৰ মানৰ ষ্টেডিয়ামলৈ উন্নীত কৰা হ'ব নেহৰু ষ্টেডিয়াম 834 কোটি টকাৰে উন্নীত হ'ব নেহৰু ষ্টেডিয়াম এখন মূল আৰু এখন ট্ৰায়েল ফুটবল ফিল্ড থাকিব নেহৰু ষ্টেডিয়ামত পূব ভাৰতৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰকল্প হ'ব নেহৰু ষ্টেডিয়াম অসমৰ সকলো ক্ৰীড়া সন্থাৰ কাৰ্যালয় থাকিব ষ্টেডিয়ামত নেহৰু ষ্টেডিয়ামখনক আমি এটা ফিফা অলিম্পিক ষ্টেণ্ডাৰ্ডলৈকে ফুটবল গ্ৰাউণ্ডলৈকে নিৰ্মাণ কৰিব খুজিছো য'ত এখন মেইন ফুটবল গ্ৰাউণ্ড থাকিব আৰু এখন ট্ৰায়েল ফুটবল ফিল্ড থাকিব ইয়াত 831 কোটি খৰচ হ'ব This will be the biggest sports complex in entire Eastern India. Iman dangor sports complex ketia hua nai. Aru tate Ahomor Gutebur Sports Association or Kajalai Thakibo. This is one of the biggest sports complex. Deliberately I am using the word Eastern India, not only Northeast. It will be the best among Bengal, Orissa, Bihar, Jharkhand, Hokolore Vitor. This will be the best sports complex. Nehru Stadium or Logote Sondrapura to Krira Prokolpor Kotha Hongbad Melot Ulek Kurile, Mukhyamantri Dr. Horma. Sondrapura Thobo, Rastrio Krirar, Bohumukhi Prokolpo. Sondrapura Ami National Games Potar Karne, Tatata Maltis Facility at a sports complex Hobo, Taru Podhan Monti Dangoria Adhar Hila Koribo. এই অসম ভ্ৰমণৰ সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰিব এই অভিলাষী তথা বৃহৎ প্ৰকল্পসমূহৰ আধাৰশিলা অসমত অসমমালা 2 আঁচনিৰ আৰম্ভ কৰা হ'ব অসমমালা 2ৰ শুভাৰম্ভনি কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে অসমমালা 2 আঁচনিৰ অধীনত হ'ব 43টা নতুন পথ 3400 কোটি টকাৰে হ'ব অসমমালা 2 কাম ধাৰাপুৰ গৰল হৈ নিৰ্মাণ হ'ব 6 লেনযুক্ত পথ বৰমাৰ পৰা তামুলপুৰলৈ হ'ব নতুন পথ বৰমাৰ পৰা নিকাছিলৈ নতুন পথ নিৰ্মাণ কৰা হ'ব হৰঠেবাৰীৰ পৰা বৰপেটাৰ নগাঁওলৈ নতুন পথ নিৰ্মাণ কৰা হ'ব ইৰংমাৰা বাগিচাৰ পৰা বুকাখাট বাগিচা পথ নিৰ্মাণ কৰা হ'ব মঙ্গলৰ পৰা ৰঙিয়ালৈ এটা নতুন পথ নিৰ্মাণ কৰা হ'ব জুৰহাটৰ নআলিৰ পথ 2 লাইন যুক্ত হ'ব গোলাঘাটৰ পৰা মেৰাপানীলৈ হ'ব 30 কিলোমিটাৰ পথ নলবাৰীৰ পৰা কলিতাকুছিলৈ 2 লাইন যুক্ত পথ হ'ব হাতদলাৰ পৰা নয়নপুৰলৈ নতুন পথ নিৰ্মাণ হ'ব কাজিৰঙাৰ কুঠৰীৰ পৰা ডিফুলৈ হ'ব নতুন পথ এবাৰ আমি অসমমালাৰ দ্বিতীয় সংস্কৰণ এটা আনিছো জিটুৰ জৰিয়তে 43টা নতুন ৰাস্তা সাউথ ইষ্ট ইকোনমিক কৰিডৰ জিটু আমি কল্পনা যে অসমৰ গুটেইবোৰ ৰাস্তা এটা ইকোনমিক কৰিডৰলৈকে ৰূপান্তৰ হ'ব অসমমালা প্ৰথম হিতানৰ সফলতাৰ পিছত এবাৰ দ্বিতীয় সংস্কৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব 43টা আমি নতুন ৰাস্তা লৈছো সমগ্ৰ অসমতে 3444 কোটি টকা ব্যয় কৰি ৰাজ্য চৰকাৰৰ এটা প্ৰয়াস সেই প্ৰয়াসটোকো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শিলান্যাস কৰিব ইয়াৰ উপৰিও আৰু কেবাটাও প্ৰকল্পৰ আঁচনিৰ শুভাৰম্ভনি কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে এই কথা আজি সংবাদ মেলত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই